যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। বন্ধুসকল, পি এম কিষাণৰ কৃষকসকলে এইটো মাহতে লাভ কৰিব পুনৰবাৰ 4-8 হাজাৰ টকা। কিন্তু ইয়াৰ আগতে 3টাকৈ আপুনি কাম কৰিব লাগিব। অসম চৰকাৰৰ তৰফৰ পৰা এখন জাননী আহিছে, ইয়াতে কোৱা হৈছে এই কামসমূহ কৰিবলৈ হলে আপোনালোকৰ আধাৰ কাৰ্ড, বেংকৰ পাছবুক, লগতে যিখন মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো লাগিব। অৰ্থাৎ 3টা বস্তুৰ প্ৰয়োজন আপোনালোকৰ হ'ব। এই 3টা বস্তুৰে আপোনালোকে কামসমূহ সম্পূৰ্ণ কৰিব লাগিব। কি কাম কৰিব লাগিব এই ভিডিঅ'ৰ মাধ্যমত আপুনি জানিব পাৰিব। লগতে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ লিষ্টত যিসকল মানুহৰ নাম আছে তেওঁলোকৰ কাৰণেও এখনকৈ ডাঙৰ খবৰ আহিছে। বন্ধুসকল, আপোনালোকে নতুনকৈ লাভ কৰিব পুনৰবাৰ 21,000 টকা। জব কাৰ্ডৰ যিসমূহ টকা আছে লাভ কৰিব। আপোনালোকৰ যদি দেখিবলৈ পাইছে 3টা কিস্তিৰ টকা ইতিমধ্যে সোমাই গৈছে। এ পি ডি চি এলৰ তৰফৰ পৰা এখন ভয়ংকৰ খবৰ আহিছে। বন্ধুসকল, এ পি ডি চি এলৰ তৰফৰ পৰা অৰ্থাৎ বিদ্যুৎ বিলক লৈ এখন ভয়ংকৰ খবৰ আহিছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আনহাতে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে। একেলগে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিব, ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ। নমস্কাৰ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ বিভিন্ন জিলাত জিলা প্ৰশাসনৰ উদ্যোগত তথা জিলা কৃষি কাৰ্যালয়ৰ সহযোগত আজিৰ পৰা আৰম্ভ হোৱা পি এম কিষাণ আঁচনিৰ বিষয়ে সহযোগিতামূলক শিবিৰৰ কিছু দৃশ্য। আজিৰ পৰা অহা 19 জুন 2023 তাৰিখলৈকে আয়োজিত হবলগে এনে শিবিৰসমূহত হিতাধিকাৰী কৃষক ৰাইজক যোগান ধৰিবলৈ আহ্বান জনোৱা হৈছে। ইয়াতে কৃষক ৰাইজে লগত লৈ আহিবলগে নথি পত্ৰসমূহ হৈছে, বন্ধুসকল, 1 নম্বৰত কোৱা হৈছে নিজৰ আধাৰ কাৰ্ড। আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে সেইটো আপোনালোকে শিবিৰলৈ লৈ যাব লাগিব। লগতে 2 নম্বৰত কোৱা হৈছে পূৰ্বে পি এম কিষাণ আঁচনিৰ অধীনত ধন লাভ কৰা বেংকৰ পাছবুক। লগতে 3 নম্বৰত কোৱা হৈছে আধাৰ সংলগ্ন মোবাইল নম্বৰ। এই 3টা বস্তু লৈ আপোনালোকে শিবিৰলৈ। ৰাজ্যবাসীৰ কাৰণে দ্বিতীয় ডাঙৰ খবৰটো হৈছে মহানগৰীৰ জল বিস্ফোৰণৰ ঘটনা সাধাৰণ ঘটনা আখ্যা জিলা আয়ুক্ত পল্লৱ ঝাৰ। পানীৰ পাইপ ফুটা ঘটনাটো এটা সাধাৰণ ঘটনাৰ দৰে। ইয়াৰ পাৰ্থক্য এটাই আছে যে সৰু পাইপবোৰত লিক ওলালে অলপ অলপ পানী ওলাই, লগে লগে সেইসমূহ লিক ঠিক কৰি পুনৰ পানীৰ চাপ্লাই কৰ। ইয়াৰ ডাঙৰ পাইপত লিক ওলাইছে। খাৰগুলিৰ ঘটনা আৰু এই ঘটনা একেই নহয়, আমি তদন্ত কৰিম। কিন্তু ইয়াৰ লগত পানীৰ যোগানো আমি সমানেই অব্যাহত ৰাখিব লাগিব। মই অভিযন্তাসকলৰ সৈতে বহাৰ পিছতে আপোনালোকক জনাব পাৰিম। মহানগৰী কমাৰ্চ ৰাজগড় লিংক ৰোডত সংঘটিত হোৱা জল বিস্ফোৰণৰ ঘটনাই এইচৰত উপস্থিত হৈ এমব্য কৰে জিলা আয়ুক্ত পল্লৱীৰ কাৰণে। আন এটা ডাঙৰ খবৰ হৈছে বিজ্ঞাপন নোহোৱাকৈ 19 জনক স্থায়ী নিযুক্তি বিধানাবাদ। অসম বিধানাবাদ নিযুক্তি প্ৰক্ৰিয়াত অনিয়মৰ বিতৰ্কই দখল কৰিছে সংবাদ শিৰোনাম। অসম চৰকাৰে মাত্ৰ কেইদিনমান পূৰ্বে অভাৰ লেপিঙৰ বিতৰ্কৰ বাবে কোনো বিশেষ বিতৰ্কৰ সূত্ৰপাত নঘটাকৈয়ে প্ৰায় 44,000 চৰকাৰী চাকৰি নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিছে। তাৰ বিপৰীতে অনিয়মেৰে 19 জনক নিযুক্তি দিয়া প্ৰক্ৰিয়াক লৈ বিতৰ্কৰ সূত্ৰপাত ঘটিছে। শেহতীয়াভাৱে শুক্ৰবাৰে 9 জুন তাৰিখে 19 গৰাকী লোকক চাকৰি নিয়মীয়াকৰণ কৰি বিধানসভা সচিবালয়ৰ বিভিন্ন পদত স্থায়ী নিযুক্তি দিয়াৰ তথ্য পোহৰলৈ আহিছে। নিযুক্তি প্ৰক্ৰিয়াক লৈ বিধানসভাৰ সচিবালয়ৰ ভিতৰচৰাত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, কাৰণ নিযুক্তি প্ৰক্ৰিয়াত এই পদসমূহৰ বাবে দিয়া হোৱা নাছিল কোনো ধৰণৰ বিজ্ঞাপন। এই 19 গৰাকীৰ ভিতৰত 10 গৰাকী নিম্ন বৰ্গৰ সহায়ক, 1 গৰাকীকৈ টাইপিষ্ট, কেয়াৰটেকাৰ, কাউণ্টাৰ এছিষ্টেণ্ট সহ 6 গৰাকীকৈ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে। সাক্ষাৎকাৰ অনুষ্ঠিত কৰিয়ে দিয়া হৈছে। এই সমস্যাৰ কাৰণে আন এটা ভয়ংকৰ খবৰ হৈছে পুনৰ আৰম্ভ হৈছে কৃষকৰ ভয়ংকৰ প্ৰতিবাদ। হাৰিয়ানা 44 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে কৃষকসকলে। সূৰ্যমুখী ফলৰ নিম্নতম সমৰ্থক মূল্যৰ লগতে লাঠি চালনাৰ বিৰুদ্ধে প্ৰতিবাদ কৃষকসকলৰ। প্ৰতিবাদৰ অংশস্বৰূপে পিপলিত কৃষকসকলে এখন মহাপঞ্চায়ত অনুষ্ঠিত কৰিছে। ইফালে চৰকাৰৰ সৈতে আলোচনাৰ বাবে প্ৰতিবাদকাৰীসকলে কৃষকসকলে দুপৰীয়া 2 বজালৈকে সময় দিছিল, কিন্তু কোনো ধৰণৰ ফলাফল পোৱা নগ'ল, যাৰ বাবে কৃষকসকলে ঘাইপথ অৱৰোধ কৰাৰ কথা ঘোষণা কৰে। ইয়াৰ পূৰ্বে যমুনা নগৰত উপস্থিত হোৱা ভাৰতীয় কিষাণ ইউনিয়নৰ মুখপাত্ৰ ৰাকেশ টিকাইতে কয় যে এম এছ পিৰ বাবে আন্দোলন যিকোনো পৰিস্থিতিলৈ যাব। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এখন ভয়ংকৰ খবৰ ৰাজ্যৰ বিদ্যালয়সমূহত তাক কৈছে 4 লাখ ছাত্ৰ ছাত্ৰীৰ সংখ্যা। আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। বিদ্যালয়সমূহত তাক কৈছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা। ৰাজ্যৰ সকলো বিদ্যালয়তে হেৰা কৈছে 5.95% ছাত্ৰ ছাত্ৰী সংখ্যাৰ হিচাপত 4,49,197 ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে বিদ্যালয়সমূহত। এই মন্তব্য ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱেৰ।
গুৱাহাটীত এক সংবাদমেল সম্বোধন কৰি এই তথ্য সদয় কৈছে মন্ত্ৰীগৰাকীয়ে। ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পোৱাৰ এই তথ্য ৰাজ্যৰ প্ৰাদেশিকৃত অপ্ৰাদেশিকৃত আৰু ব্যক্তিগত বিদ্যালয়ৰ আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে অপ্ৰাদেশিকৃত বিদ্যালয়সমূহত। তথ্য অনুসৰি ৰাজ্যৰ অপ্ৰাদেশিকৃত বিদ্যালয়তে হ্ৰাস হৈছে 16.15% ছাত্ৰ ছাত্ৰী সংখ্যাৰ হিচাপত 131,228গৰাকী ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস হৈছে অপ্ৰাদেশিকৃত বিদ্যালয়ত। শিক্ষা বিভাগৰ তথ্য মতে ৰাজ্যত প্ৰাদেশিকৃত বিদ্যালয়ত হ্ৰাস হৈছে 2.44% ছাত্ৰ ছাত্ৰী সংখ্যাৰ হিচাপত 105,414গৰাকী ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে বিদ্যালয়সমূহত। বিদ্যালয়ত হ্ৰাস হৈছে 16.15% ছাত্ৰ ছাত্ৰী সংখ্যাৰ হিচাপত 192,556গৰাকী ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে ব্যক্তিগত বিদ্যালয়ৰ কাৰণে। আন এটা ভয়ংকৰ খবৰ হৈছে দূৰে কপালে হাত দিছে গ্ৰাহকে 114,632টকা বিদ্যুতৰ বিল। বিদ্যুতৰ বিলে চমক দেখুৱাইছে ৰাজ্যবাসীক। এবাৰ শিৱসাগৰত বিদ্যুৎ বিভাগৰ আজব কাণ্ড। শিৱসাগৰত বিদ্যুৎ মাচুলৰ নামত ৰাম ৰঙন হতাইছে গ্ৰাহকক। শিৱসাগৰৰ দায়ালি নিবাসী এগৰাকী গ্ৰাহকৰ লগত ঘটিছে আজব ঘটনা। তালালুদ্দিন আহমেদ নামৰ গ্ৰাহকজনৰ ঘৰৰ মে মাহৰ বিদ্যুতৰ বিল আছে 114,632টকা। 1 মে 2023 তাৰিখৰ পৰা 31 মে 2023 তাৰিখলৈকে বিদ্যুৎ সেৱা লাভৰ বিপৰীতে এ পি ডি চি এলে প্ৰেৰণ কৰিছে এই বিল। এই মাহত এই বৃহৎ অংকৰ বিল প্ৰত্যক্ষ কৰি মূৰে কপালে হাত দিছে গ্ৰাহকবাসীৰ কাৰণে। আন এটা ডাঙৰ খবৰ হৈছে ভাল খবৰ, শিক্ষাধীৰ উত্তীৰ্ণ দৰিদ্ৰ ছাত্ৰই লাভ কৰিলে আৰ্থিক সাহায্য। উত্তৰণৰ ক্ষেত্ৰত দৰিদ্ৰতা যে কেতিয়াও বাধাৰ প্ৰাচীৰ হ'ব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱাইছিল চাবুৱাৰ গৰাখহনীয়া বিজমৰীয়াৰ এজন দৰিদ্ৰ ছাত্ৰই। সদ্যবহিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ কলাহাকাৰ ফলাফলত ৰহমৰীয়া হাৰিয়াল গাঁৱৰ কৰুণ জ্যোতি কোচে ৰহমৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 5টা বিষয়ত লেটাৰ মাৰ্কছ সহ 80.8% নম্বৰৰ অঞ্চলটোলৈ গৌৰৱ কৰি আনিছিল। দৰিদ্ৰ পৰিয়ালৰ মৃদুল কোচ আৰু দীপাঞ্জলি কোচৰ পুত্ৰ কৰুণাই 80.8% নম্বৰ লাভ কৰি পৰিয়ালটিৰ লগতে ৰহমৰীয়া অঞ্চলটো গৌৰৱান্বিত কৰি তুলিছিল। উল্লেখযোগ্য যে দিন হাজিৰা কৰা দেউতাকে আৰ্থিক অনাটনৰ মাজত থাকি ঘৰখন পোহপাল দিব লগা হৈছিল, ফলত পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল, যাৰ বাবে কৰোণা টিউচন দিব নোৱাৰিছিল। অতি দুৰ্ভাগ্যজনকভাৱে এখন ভংগা জৰাজীৰ্ণ টেবুলত পৰিয়ে কৰোণাই পৰীক্ষা দিব লগা হৈছিল। অস্থায়ীভাৱে দিন হাজিৰা কৰা দেউতাকে ঘৰখন পোহপাল দিয়াত অসমৰ্থ হৈছিল, ফলত দেউতাকৰ দুখ কষ্ট সহ্য কৰিব নোৱাৰি কৰুণ জ্যোতিয়ে নিজ কনিষ্ঠ ভাতৃ ৰবিনাশৰ সৈতে একান্ত অনিচ্ছা সত্ত্বেও দিন হাজিৰা কৰিবলৈ ওলাই গৈছিল। কেতিয়াবা ৰাজমিস্ত্ৰীৰ লগত যোগালে আৰু কেতিয়াবা মালবাহী ট্ৰাকৰ সহায়কাৰী হিচাপে, যাৰ বাবে কেতিয়াবা সপ্তাহত 2-3 দিন বিদ্যালয় যাব নোৱাৰিছিল। ইমান কণ্ঠ কাকীৰ্ণ জীৱন সংগ্ৰামৰ মাজতো কৰোণাৰ এই সাফল্যই দৰিদ্ৰ পৰিয়ালটিৰ লগতে সমগ্ৰ ৰমৰীয়াৰ বাৰ্ষিক উৎফুল্লিত কৰি তুলিছিল। কিন্তু পৰৱৰ্তী উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত আৰ্থিক অনাটনৰ বাবে দৰিদ্ৰ পৰিয়ালটি চিন্তিত হৈ পৰিছিল।